হেল্ল' মাই ডিয়েৰ ফ্ৰেণ্ডছ মই আজি এটা এইটো ছিজনত প্ৰায় মানুহৰ কাহ হৈ থাকে মই সেইকাৰণে কাঁহৰ এটা বস্তু মানে আমাৰ গাঁৱলীয়া সহজতে পোৱা এটা গছৰ কথা ক'ব বিচাৰি আছোঁ এই গছজোপা সাধাৰণতে সকলো ঠাইতে উপলব্ধ এই গছজোপাক কোৱা হয় বগা বাহক ইয়াৰ ফুলটো বগা হয় আৰু এটা প্ৰজাতি আমি প্ৰায় দেখিবলৈ পাওঁ তাৰো এটা মানে এনেকুৱা ধৰণৰে হয় খালী তাৰ ফুলটো ৰঙা হয় বাহক আৰু বহুত প্ৰজাতি আছে আমি দুটাই প্ৰজাতিৰ বিষয়ে বিশেষকৈ জানো ইয়াৰ সাধাৰণতে প্ৰথম কামটো হ'ল এজন ব্যক্তিৰ যদি কফ হৈ থাকে আৰু কফটো যদি ৰিলিজ মানে উলিয়াব নোৱাৰে তেতিয়াহ'লে ইয়াৰ পাতটো ধুনীয়াকৈ পিচি পেলাই বা সিজাই পেলাই ইয়াৰ ৰস মুঠতে দুই চামুচ উলিয়াব লাগিব দুই চামুচ ৰস উলিওৱাৰ পিছতে এক চামুচ মৌজুল মিখ মিহলাই যদি দিনত দুবাৰকৈ সেৱন কৰে তেতিয়াহ'লে তেওঁৰ কফটো খুব সোনকালে বাহিৰ হ'ব তাৰপিছত যদি কাহ হৈ থাকে যেনেকুৱা ধৰণৰে কাঁহ হওক এইটো সময়টো প্ৰায় কাঁহৰে ছিজন ত' এই কাঁহৰ কাৰণে ইয়াৰ পৰা ৰস ঠিক তেনেকুৱা ধৰণৰ তেনেধৰণে ৰসটো উলিয়াই পেলাই খুব সুন্দৰকৈ জালুক দহটা দুই চামুচ ৰসত জালুক দহটা মিক্স কৰি খাব লাগিব ডেইলি দুবাৰকৈ তেতিয়া তেনেকুৱা ধৰণে কাঁহ নহওক খুব সোনকালে কিন্তু কাঁহ ভাল হ'ব আপোনালোকে যদি মেডিকেল ষ্ট'ৰৰ পৰা সেই দৰৱবিলাক আনি খাই থাকে সেই দৰৱবিলাকত সাধাৰণতে বহুতো আমাৰ শৰীৰৰ কিছু অপকাৰী দ্ৰব্য মিক্স হৈ থাকে যিবোৰে আমাক হয়তো খোৱাৰ পিছত বহুত নিচা লাগে বহুত টোপনি ধৰে কিবা হয় এনেধৰণৰ কথা কিন্তু উপায় নাইকিয়াত আমি যিহেতুকে মেডিকেল অলপ যেতিয়া আমি যাওঁ ডক্টৰে ৰেফাৰ কৰি আমাক কিছুমান দৰৱ দিবই আৰু সেইমতে আমি খাবলগীয়া হয় কিন্তু কাহটো যেতিয়া আমি ভাল নাপাওঁ উপায়ন্তৰ হৈ শেষত গৈ আমি এণ্টিবায়টিক ল'বলগীয়া হয় আৰু এণ্টিবায়'টিকটো আমাৰ শৰীৰৰ কাৰণে বহুত মাৰাত্মক আৰু বাহিৰৰ দেশসমূহতো এণ্টিবায়টিক ট'টেলি বেন কৰি থোৱা আছে অকল আমাৰ ভাৰত নামৰ দেশখনতহে এণ্টিবায়টিক বোলা বস্তুটো ইউজ হৈ থাকে এইটো ক'ল কাহিনীটো হৈছে কি আমাৰ সাধাৰণতে কাঁহ যদি হৈ থাকে তেতিয়াহ'লে আমি কাঁহৰ পৰা সহজতে পৰিত্ৰাণ পাবৰ কাৰণে ইয়াৰ ৰস আমি উলিয়াই হয়তো সিজাই পেলাই হওক বা আমি ইয়াক পিচি পেলাই ৰসটো উলিয়াই আমি খুব সুন্দৰকৈ দুই চামুচ আৰু তাৰ লগতে জালুক যদি মিক্স কৰি খাওঁ খুব খুব সোনকালে খুব সোনকালে কিন্তু আমি কাঁহৰ পৰা উপশম পাওঁ পাওঁ এইটো এই বৰ্তমান সময়ত যিহেতুকে কাহ চবৰে হৈ থাকে সেইকাৰণে এই বস এই গছজোপাৰ বিষয়ে অকণমান সকলোকে অৱগত কৰিলোঁ সুন্দৰকৈ ইউজ কৰিব ইয়াৰ কোনো ছাইড ইফেক্ট নাই প্ৰথম কথা